অসম গৰিয়ামৰিয়া দেখিয় জাতীয় পৰিষদৰ মহানুভৱতা সদ অসম গৰিয়ামৰিয়া দেখিয় জাতীয় পৰিষদৰ সৰভুগৰ নেতা কৰ্মী 1 জুন তাৰিখৰ পৰা 17 জুন তাৰিখলৈকে সৰভু অঞ্চলৰ হোম কণ্টেইনমেণ্ট জনঠকা পৰিয়াল দুখীয়া পৰিয়াল অন্ধ ব্যক্তিৰ লগতে পথ পথৰ অসহায় ব্যক্তিৰ মাজত খাদ্য আৰু খাদ্য সামগ্ৰী বিতৰণ কৰি আহিছে আজি সংগঠনটোৱে সৰভুগৰ মাদুলি জৰ ডেকাৰ বৰি গাঁৱৰ সকলোৰে চিনাকি গোল্ডেন কায়াৰ ৰিক্সাখন মেৰামতি কৰি দিয়ে গোল্ডেন পৰিয়াল চলোৱাৰ একমাত্ৰ সম্বল ৰিক্সা বছৰ বছৰ ধৰি এই ৰিক্সাখনে পৰিয়ালৰ চলাই আহিছে কিন্তু যোৱা কেইদিনমান ধৰি ৰিক্সাখন বেয়া হৈ আছিল আনফালে লকডাউনৰ ফলত আৰ্থিক সমস্যাত পৰে যাৰ ফলত ৰিক্সাখন মেৰামতি কৰিবলৈ পৰা নাছিল যাৰ ফলত তেওঁ অসুবিধাত পৰে এই সমস্যা বিষয়ে সংগঠনটোক জনোৱাৰ লগতে মেৰামতি কৰিবলৈ অনুৰোধ জনোৱা আজি সংগঠনটোৱে ৰিক্সাখন মেৰামতি কৰি দিয়ে নিউজ ডেস্ক ৰিপৰ্ট দি পাব্লিক নিউজ ষ্টেখন পানীলৈ পুৰা সদায় দেখা পাওঁ দেখিলে অতি দুখ লাগে গতিকে তেখেতক আমি আজি দেখোন পাই লগৰ লগ আমি তাৰ ষ্টেখন আমি মেৰামতিৰ ব্যৱস্থা কৰোঁ সদৌখন গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ তৰফৰ পৰা আজি সৰভোগৰ ডেকাবুৰি গাঁৱৰ গোল্ডেন ককাই নামৰ ব্যক্তিজনৰ যি ৰিক্সা সেই ৰিক্সাখন আজি আমি মেৰামতি কৰি দিওঁ তেওঁৰ সেই ৰিক্সাখনে একমাত্ৰ সম্বল আছিল লকডাউনৰ প্ৰভাৱৰ ফলত আৰু ৰিক্সাখন বেয়া হোৱাৰ ফলত তেওঁ যথেষ্ট আৰ্থিক সমস্যাত ভুগিছিল এই কথা আমি গম পোৱাৰ পিছত আজি আমাৰ সংগঠনটোৰ এটা সজাতি দলে তেওঁ ঘৰত উপস্থিত হৈ আমি ৰিক্সাখন সৰভোগলৈ লৈ আহি তেওঁ ৰিক্সাখন মেৰামতি কৰিছিল